নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ মাজত লৈ আহিছোঁ ক্লাছ ছিক্স জাতীয় বিদ্যালয়ৰ অধ্যায় এইট প্ৰাণীৰ গঠন আৰু কাৰ্য। আজি আমি এই অধ্যায়টিৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম, গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাবা। আৰু এতিয়ালৈকে যিবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'বা, যাতে ভিডিঅ'বিলাক চাই থাকিব পাৰিবা। হ'ব, এতিয়া আমি প্ৰশ্ন উত্তৰসমূহলৈ আহোঁ। আৰু চোৱা, প্ৰশ্নাৱলী দিয়া আছে, এক নম্বৰ দিয়া আছে যে মানুহৰ দেহৰ ভিতৰত থকা মুখ্য তন্ত্ৰবোৰৰ নাম লিখা আৰু সেইবোৰৰ কাম উল্লেখ কৰা হয়। এক নম্বৰ কুৱেশ্যন আছে আমাৰ ইয়াত, এনচাৰটো চাই যাবা। মানুহৰ দেহত থকা মুখ্য তন্ত্ৰবোৰ হৈছে শ্বাসতন্ত্ৰ, পাচনতন্ত্ৰ, ৰেচনতন্ত্ৰ আৰু কংকালতন্ত্ৰ। হয়, ইয়াত মই যি দিছোঁ চোৱা, শ্বাসতন্ত্ৰ উশাহ নিশাহ কাৰ্যৰ সৈতে জড়িত, পাচনতন্ত্ৰ খাদ্যবস্তু হজম হোৱা কাৰ্যৰ সৈতে জড়িত, ৰেচনতন্ত্ৰ শৰীৰৰ অলাগতিয়াল পদাৰ্থবোৰ চেকি উলিয়াই দিয়া কাৰ্যৰ সৈতে জড়িত, কংকালতন্ত্ৰ কি দিছোঁ মই, হাড়ৰ সমষ্টিয়েই হ'ল কংকালতন্ত্ৰ। এইটো হ'ব এক নম্বৰটোৰ এনচাৰ, লিখি ল'বা। এতিয়া আহিছোঁ আমি দুই নম্বৰ কুৱেশ্যনলৈ চোৱা, প্ৰাণীয়ে চলাচল কৰাৰ প্ৰধান কাৰণবোৰ উল্লেখ কৰা। দুই নম্বৰ কুৱেশ্যন হয় চোৱা, প্ৰাণীয়ে চলাচল কৰাৰ প্ৰধান কাৰণবোৰ হ'ল খাদ্য বিচাৰি যোৱা, বিপদমুক্ত হ'বলৈ পলায়ন কৰা অথবা শত্ৰুৰ পৰা নিজকে ৰক্ষা কৰা আৰু বসবাসৰ কাৰণে নিৰাপদ আৰু উপযুক্ত স্থান বিচাৰি উলিওৱা। হয়, লিখি ল'বা। এবাৰ আহিলে আমাৰ লগত তিনি নম্বৰ কুৱেশ্যন চোৱা, তলত দিয়া প্ৰাণীবোৰৰ বাসস্থান আৰু গমনাংগবোৰৰ নাম লিখি এখন তালিকা প্ৰস্তুত কৰা। ইয়াত দিয়া আছে তিনি নম্বৰটো, তোমালোকে বাৰু চাই ল'বা কুৱেশ্যনকেইটা তিনি নম্বৰটো। হ'ব, মই জাষ্ট এনচাৰটো দি দিছোঁ চোৱা, তিনি নম্বৰত দি দিছোঁ মই, প্ৰাণী বাসস্থান আৰু গমনাংগ মই এইখিনিটা কি কৰি লৈছোঁ, ভাগ কৰি লৈছোঁ আৰু ইয়াত ইহঁতৰ বাসস্থান আৰু গমনাংগবোৰৰ নাম উল্লেখ কৰি দিছোঁ। হয়, তোমালোকে লিখি ল'বা, এইটো মই বাৰু কৈ দিয়া নাই। হ'ব, এবাৰ আহিছোঁ তোমালোকৰ চাৰি নম্বৰ কুৱেশ্যন চোৱা, মানুহৰ কংকালতন্ত্ৰৰ প্ৰধান ভাগ দুটা কি কি, ইয়াৰ অন্তৰ্গত হাড়বোৰৰ নাম উল্লেখ কৰা। চোৱা, মানুহৰ কংকালতন্ত্ৰৰ প্ৰধান ভাগ দুটা হ'ল অক্ষীয় কংকাল আৰু উপাংগীয় কংকাল। ইয়াৰ অন্তৰ্গত হাড়বোৰৰ নাম হ'ল ৰাজহাড়, কামিহাড়, উৰ্বাস্থি আৰু ষ্টেপিছ আদি। হ'ব, এইটো হ'ব তোমালোকৰ চাৰি নম্বৰ এনচাৰটো, লিখি ল'বা। পাঁচ নম্বৰ কি দিয়া আছে, সন্ধি বা গাঁঠি কি, এইবোৰে মানুহৰ চলনত কিদৰে সহায় কৰে লিখা। হয়, চোৱা, যি অংগই এডাল হাড়ক আন এডালৰ লগত সংযোগ কৰি ৰাখে লগতে হাড়বোৰ ভাঁজ লগোৱাত সহায় কৰে তাকে সন্ধি বা গাঁঠি বোলে। সন্ধি বা গাঁঠিয়ে মানুহৰ চলনত তলত দিয়াৰ দৰে সহায় কৰে। কি দিয়া আছে মই দিছোঁ পইণ্ট ৱাইজ, লাওখোলাৰ চেপেটা হাড়বোৰক লৰচৰ কৰিব নোৱাৰাকৈ সংযোগ কৰে। মেৰুদণ্ডৰ কেশুৰুকাৰ মাজত থকা গাঁঠিয়ে সামান্য পৰিমাণে লৰচৰ কৰিব নোৱাৰাকৈ সংযোগ কৰে। হ'ব, এইটো পাঁচ নম্বৰটোৰ এনচাৰ, লিখি ল'বা। ছয় নম্বৰ দি আছে চমুকৈ উত্তৰ দিয়া, কেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আমাৰ পৰীক্ষাত অহা। দিয়া আছে যে কেইটা দিয়া আছে আমাৰ কুৱেশ্যন, এফলৈকে দিয়া আছে তোমালোকৰ, ছয়ৰ এফলৈকে দিয়া আছে। হ'ব, ইয়াত মই এনচাৰকেইটা দি দিছোঁ চোৱা। প্ৰথমটো দিয়া আছিল চলন আৰু গমনৰ মাজৰ মূল প্ৰভেদ হ'ল চলন গমনৰ এটা অংশ, আনহাতে গমন চলনৰ অংশ নহয়। হয়, বি নম্বৰটো চোৱা, অণুজীৱসমূহে চিলিয়া আৰু ফ্ৰেজেলাৰ সহায়ত গমন কৰে। এইটো দুই নম্বৰটোৰ এনচাৰ। তিনি নম্বৰটো কি হ'ব আমাৰ, চি নম্বৰটো, তিমিৰ গমনাংগ ফান আৰু ফিচা। হয়, ডি নম্বৰ দিয়া আছে আমাৰ দেহত থকা পেশী তিনিবিধ দিয়া আছিল, হয়নে, এইটো চোৱা কি কি হয় আমাৰ, ইচ্ছানুসৰি লৰচৰ কৰিব পৰা আৰু হাড়ৰ লগত লাগি থকা পেশী, ইচ্ছানুযায়ী লৰচৰ কৰিব নোৱাৰা আৰু হাড়ৰ লগত লাগি নথকা কোমল পেশী, ইচ্ছানুযায়ী লৰচৰ কৰিব নোৱাৰা আৰু হৃদপিণ্ডটো গঠন কৰা পেশী। হয়, আমাৰ দেহত থকা পেশী তিনিবিধ। হয়, লিখি ল'বা এইটো ছয় নম্বৰৰ এনচাৰ। লগতে আৰু ই আছে ই নম্বৰটো, আটাইতকৈ ক্ষুদ্ৰ হাড় কি আমাৰ, ষ্টেপিছ, আৰু আটাইতকৈ দীঘল হাড় কি দিয়া আছে আমাক, উৰ্বাস্থি। হয়,
আৰু এফ নম্বৰটো কি আছে জকাটত হাড়ৰ বাহিৰে কোমলাস্থি বা উপাস্থি সন্ধি বা গাঁঠি থাকে হয় এইকেইটা ছয় নম্বৰৰ এনচাৰ এফলৈকে আছিল মই দি দিছোঁ দেই এবাৰ চোৱা খালী ঠাই পূৰণ কৰা সাত নম্বৰ ইয়াতো দিয়া আছে মানে কৰ ডিলৈকে দিয়া আছে হয় কুৱেশ্যনকেইটো চাই লোৱা বাৰু এনচাৰটো মই দি দিছোঁ চোৱা প্ৰথমটো কি হ'ব হাতৰ এটো তন্ত্ৰ বিটো হ'ব হাড়ৰ চিটো হ'ব দুইশ ছয় আৰু ডিটো হ'ব বাৰযোৰ হয় লিখি ল'বা এইকেইটা এইটো হাতৰ এ বি চি ডি হ'ল এবাৰ আহিছোঁ আমি আঠ নম্বৰ চোৱা তলৰ কোনটো প্ৰাণী ছয়খন ঠেং থাকে ইয়াত মই দিছোঁ বাৰু পঁইতা চোৰা হয় তাৰপিছত কি আছে জীৱৰ চলন সম্পৰ্কত কোনটো শুদ্ধ নহয় প্ৰশ্নটো তোমালোকে বাৰু চাই ল'বা ইয়াত একেলগে দিয়া আছে আঠ ন দহ এঘাৰ বাৰ এইকেইটা চব মানে ধৰা অপশ্যন দিয়া আছে চাৰিটাকৈ ইয়াৰ পৰা মানে বাছি ওলাব লাগে যোনটো শুদ্ধ অপশ্যন হয় হয় প্ৰশ্নটো বাৰু তোমালোকে চাই লোৱাৰ আগতে মই এনচাৰটো দি আছোঁ চববিটাৰে আঠৰ পৰা বাৰলৈকে হ'ব ইয়াত মই দিছোঁ চোৱা আঠটো কি হ'ব আঠৰ আমাৰ অপশ্যনটো হ'ব চি পঁইতা চোৰা নৰ অপশ্যনটো হ'ব তোমালোকৰ বি চলন ক্ৰিয়াত ৰেচন তন্ত্ৰই সহায় কৰে দহৰ এনচাৰটো হ'ব চি কাণত এঘাৰৰ চিটো হ'ব তোম এঘাৰৰ এনচাৰ অপশ্যনটো হ'ব তোমালোকৰ চি মাছৰ বাকলি আৰু বাৰৰ এনচাৰটো হ'ব তোমালোকৰ বি থাৰ্টি ওৱান হ'ব এইটো হ'ব তোমালোকৰ এনচাৰ গতিকে যদি ভিডিঅ'টো শেষলৈকে চাই আছা চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'বা আৰু তোমালোকৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিবা হ'ব